সৰিয়হৰ দুলিতে ভূত, গৰু চিণ্ডিকেটত জড়িত আৰক্ষী গ্ৰেপ্তাৰ। নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বৰঘাট থানাৰ কনিষ্টবলক। ৰাজ্যত চলি আছে গৰুৰ চোৰাং চিণ্ডিকেট, আৰু এই চোৰাং চিণ্ডিকেটৰ সৈতে কোন কোন জড়িত হৈ আছে বুলি প্ৰশ্ন উত্থাপন কৰিলেই সন্মুখলৈ আহে আৰক্ষীৰ নাম। হয়, নগাঁৱৰ আৰক্ষী কনিষ্টবলক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে বৰঘাটৰ কনিষ্টবল পংকজ গায়নক, পলাতক গৃহৰক্ষী জোৱান ৰজিকুল আমিন। কেইবাগৰাকীও আৰক্ষী জোৱানৰ বিৰুদ্ধে চলিছে তদন্ত। ইতিমধ্যে সমগ্ৰ ঘটনা সন্দৰ্ভত নগাঁৱৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই অভিযান চলাইছিল। আনন্দ মিশ্ৰই উল্লেখ কৰিছিল বৰঘাট আৰক্ষী জড়িত আছে গৰুৰ চোৰাং চিণ্ডিকেটৰ সৈতে। ইয়াৰ পিছতেই আৰক্ষীৰ তৎপৰতা বৃদ্ধি। নগাঁৱৰ আৰক্ষী অধীক্ষকৰ মন্তব্যৰ পিছতেই আচৰিত হৈ পৰিছিল নগাঁৱৰ জনতা। চকু কপালত উঠিছে নগঞাৰ। এছ পি আনন্দ মিশ্ৰৰ কঠোৰ স্থিতিক প্ৰশংসা কৰিছে। গৰু চিণ্ডিকেটৰ সৈতে আৰু কোন কোন জড়িত আছে অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰাৰ দাবী জনাইছে নগাঁওবাসীয়ে। এইটো যে কালি হ'ল, তো আমি যিটো জিৰ' টলাৰেঞ্চ লৈ চলি আছোঁ, তো তাৰ লগত যোনে জড়িত আছে এই যে বেয়া কামৰ লগত, তো সকলোৱে যাব। তাত কি কি টাইপৰ মানুহ হয়, কি ক'ত কাম কৰে না কৰে, কাৰ কি আছে, সেইকাৰণে যে আমি কালি যে কনষ্টেবলক গ্ৰেপ্তাৰ কৰিছোঁ, কোনো বস্তু ইলিগেল ইয়াত নচলিব, আৰু যোনে তাৰ লগত জড়িত থাকিব তাৰ লগত যি একদম কঠোৰতম কাৰ্যবাহী কৰিব লাগে, তাৰ কাৰণে আমি নিজেই সেইটো কৰিম। সেইটো পলাতক আছে কিন্তু ধৰা পৰে, তাৰ নাম পংকজ গায়ন। উল্লেখ যে আন কেইবাগৰাকীও আৰক্ষী জোৱানৰ বিৰুদ্ধে তদন্ত চলি আছে। যদিহে আৰক্ষী জড়িত থকাৰ প্ৰমাণ স্পষ্ট হয়, তেনেহ'লে আৰু কেইবাগৰাকীও আৰক্ষীৰ জালত পৰিব। উল্লেখ যে গৰুৰ চোৰাং সৰবৰাহ ৰাজ্যৰ বিভিন্ন প্ৰান্তত চলি থকাৰ সমান্তৰালভাৱে নগাঁও আৰু ধুবুৰীৰ অসম বংগ সীমান্তত তীব্ৰ গতিত চলিছে। নগাঁৱৰ পৰা তমাছ ভূঞা, দ্য নিউজ প্লাছ।